আমার এইবিলাক দাদা খুব লাহৰি ঘাটত আপুনি যত গৈছিলে বহুত বানপানী হোৱা জায়গা যোৱাবাৰ আমি 14 কিলোমিটাৰ নাই বানপানী নাই ইভেন মোৰ সমস্ত আপুনি যত বহুত বানপানী তাতে লাহৰি ঘাটৰ এৰিয়াত পথৰি মৰাৰ কাৰণে এমেণ্ডমেণ্ট বনোৱাৰ কাৰণে আমি বানপানীৰ পৰা বাচিব এতিয়া মানে এতিয়া এইবাৰ বাৰু যথেষ্ট হৈছে আগতে বহুত বেছি বানপানী হৈছে এইবাৰ সেইটো নষ্ট সেইটো কমপ্লিট কৰিছোঁ মানে মৰিগাঁও ডিষ্ট্ৰিক্টখন বেচিকেলি বহুত প্লাটফৰ্ম ডিষ্ট্ৰিক্ট আছে হয় যোৱা বছৰ আমি বহুত কাম কৰিলোঁ আৰু বহুত এইটো চাবমাৰ্জিবল হৈ যায় চাবমাৰ্জিবল বহুত বেছি মানে ব্ৰহ্মপুত্ৰ আহিলেও এনেই চাবমাৰ্জিবল বহুত অলপ ডাউন হয় জেগাটো কিন্তু আমি ব্ৰহ্মপুত্ৰত এম্বেংমেণ্ট বনাই বহুতখিনি হেৰি কৰিব পাৰিছোঁ মই নিজৰ ৱাটাৰ ৰিচোৰ্চ লাষ্ট টাইম এইটো আছিলে ন মহন্ত এইসব এইখন মহন্ত এই পাহাৰ পিছত কাৰ আছে এইটো পাহাৰ পিছত কাৰ্বি আংলং কাৰ্বি আংলং আৰু ফ'ৰ লেন এইটো এইটো পাহাৰ পিছত চৰি এইখিনি মেঘালয় এইটো একজেক্টলি মেঘালয় এইটো মানে ৰেলৱে অলপ এই এইটো এটা এইটো এই মেইন কামখিনিৰ কাৰণে বহুত হেৰি কৰিব লাগে ফৰ্মেলিটিজ কৰা বহুত লাগি মেলি কৰাৰ নহয় গোটেই এই ট্ৰেইন বন্ধ হ'ব লাগিব তাৰ কাৰণে গোটেই মানে গোটেই দেশৰ হেৰি মই লাষ্টত CMক ৰিকুৱেষ্ট কৰিলোঁ CMএ ৰেলৱে মিনিষ্টাৰক ক'লে অলপ আপুনিও দিনদিনে দিনে কিবা এটা কৈছে আপুনি এবাৰ কিবা এটা কোন আছে ৰেলৱে টেকনিকেল মানুহ আপুনি আপোনাৰ কি নাম আছে মোৰ নাম উৎপল তালুকদাৰ আছে কি আছে আপুনি মই এক্সিকিউটিভ ইঞ্জিনিয়াৰ আছে এইটো আপুনি মানে এইটো অভাৰঅল চুপাৰভাইজাৰি ৰোল আছে স্যার মই আৰু টেবুল আচ্ছা আচ্ছা কওকচোন কি প্ৰজেক্টৰ টোটেল কষ্ট টাইম আমাৰ এতিয়া যিটো প্ৰব্লেম আছে আমাৰ ইয়াতে 20 pairs of train ইয়াতে হল্ট কৰে আমাৰ যিটো এখন কাপটো লাগে আমাৰ 1 আৰু 2 প্লেটফৰ্মৰ 1 ব্লক হৈ যায় 452 days তো এইটো কাৰণে অলপ আমাৰ যিটো অপাৰেটিং ডিপাৰ্টমেণ্টৰ কেনেকৈ ট্ৰেইনবিলাক মুভ কৰিব কি কৰিব সেইটোৰ ওপৰত ডিপেণ্ড কৰিছোঁ আমি এক্সপেক্ট কৰিছোঁ যে 4 মাৰ্চ উইল বি শ্বৰ্টেড আউট আমি কাম আৰম্ভ কৰিলে আমাৰ 20 মে'ৰ ভিতৰত কাম শেষ হৈ যাব কিবা এটা যে ক'ব লাগে বুলি কৈছিলে কওকচোন মানে ছাৰ কি হৈছে মানে ইয়াতে প্লেটফৰ্ম নম্বৰ 1 জেনেৰেলি ইয়াতে ছাৰ 16 pairs আপোনাৰ মেইল ট্ৰেইনছত আৰু 6 pairs আমাৰ লোকেল পেছেঞ্জাৰ ট্ৰেইনছত গতিকে 21 পেছেঞ্জাৰ আমাৰ যেতিয়া আমি ট্ৰেকৰ মাজত আমি একচুৱেলি বষ্টিং গাৰ্ডাৰ এনেকুৱা লঞ্চ কৰিব লাগিব এইটোৰ কাৰণে এইটো কৰাৰ কাৰণে ছাৰ লাইন নম্বৰ 1 আৰু 2 ব্লক হৈ যাব আৰু 1-2 ব্লক হোৱাৰ কাৰণে ছাৰ প্লেটফৰ্ম নম্বৰ 1-2 অলমষ্ট 52 days কাৰণে আপুনি ব্লক কৰিব লাগিব আৰু তাৰ কাৰণে ট্ৰেইন কিছুমান হয়তো আইডিয়া টাৰ্মিনেশ্যন কৰিব লাগিব টাৰ্মিনেশ্যনো নহ'ব কিন্তু ৰেগুলেশ্যন কৰিব লগা হ'ব গতিকে এইটো মানে অলৰেডি আমি লিখিছোঁ আৰু আমি পাৰ্মিশ্যনটো এতিয়ালৈকে আহি পোৱা নাই যে কেনেকৈ ৰেগুলেশ্যন মোক কৈ দিয়ক মই ৰেলৱে মন্ত্ৰীক কৈ দিম ইয়েছ ছাৰ ইয়েছ ওপৰৰ পৰা ইণ্টাৰভেনশ্যন কৰিব ইয়েছ ছাৰ কোনে দিব মোক ডিটেইল
গ্রাউন্ড লেভেল তো মন্ত্রী আছে, দিল্লির প্রায় ইন্টারভেনশন যে লাগে, সহায় যে লাগে সেটা রেলওয়ে মন্ত্রী কই নারিকল পানি নিয়ম মানে আবার স্যার করবো জলদি কোক জলদি করবো না নারিকলের পানি দিলে হবো নারিকল পানি ইয়াতে মাইনিং হয় মাইনিং স্যার এটা আমার ফলো ফাইভ হয় আপনি মেইন মানুষ আমার কি মাইনিং হয় দিন নাই তো ফাইভ হয় মাইনিং হয় সন্মুখৰ যিটো পাহাৰ তাত গ্ৰেনাইট আছে, তাত সেইটো প্ৰচেছ চলি আছে, সেইটো বহুত সোনকালে হ'ব। কষ্ট